ৰাজ্যৰ সৰ্বত্ৰ এতিয়া বানৰ সংহাৰী ৰূপ বৰ্তমানলৈ এইবাৰৰ বানত প্ৰাণ হেৰুৱাইছে ৬৬ জনকৈ লোকে এই প্ৰলয়ংকাৰী বানৰ বাবে দায়ী কোন নিঃসন্দেহে মূল জগৰীয়া ৰাজ্যৰ অকৰ্মণ্য জলসম্পদ বিভাগটো কিন্তু প্ৰাগ নিউজৰ দৰ্শকক চিনাকি কৰাই দিব বিচাৰিছো এজন বিশেষ ব্যক্তিক নাম ৰাজীৱ ৰহমান শইকীয়া এই ৰাজীৱ ৰহমান শইকীয়া হৈছে এইবাৰৰ বানৰ বাবে দায়ীসকলৰ অন্যতম জেড কনষ্ট্ৰাকশ্যনৰ স্বত্বাধিকাৰী ৰাজীৱ ৰহমান শইকীয়া এতিয়া প্ৰশ্ন উঠিব ৰাজীৱ ৰহমান শইকীয়াৰ জেড কনষ্ট্ৰাকশ্যনে কি কৰিলে গুৰুতৰ অপৰাধ কৰিছে জেড কনষ্ট্ৰাকশ্যনে জলসম্পদ মন্ত্ৰীৰ অতি ঘনিষ্ঠ হোৱাৰ বাবে এইবাৰ SOPD আঁচনিৰ অধীনত ৰাজীৱ শইকীয়া লাভ কৰিছিল বৃহৎ ঠিকাৰ পেকেজ বৃহৎ পুঁজিৰ ঠিকা ৰাজীৱ ৰহমান শইকীয়া লাভ কৰিলে ঠিকেই কিন্তু অতি নিম্নমানৰ কামেৰে মথাউৰি নিৰ্মাণ কৰাৰ ফলত নদীৰ পানীত উঠি গ'ল কোটি টকীয়া মথাউৰি এইজন ৰাজীৱে পুঠিমাৰী নৈৰ ৫টা স্থানত লাভ কৰিছিল ৩০ কোটিৰো অধিক টকাৰ ঠিকা কিন্তু যোৱা ১১ জুলাইত পুঠিমাৰী নৈয়ে উটুৱাই নিলে ৰাজীৱে নিৰ্মাণ কৰা মথাউৰিৰ ৫টাকৈ অংশ নিবিদাৰ সময়ত প্ৰতি ৫ কিলোমিটাৰত এখনকৈ ৰোলাৰ ৰখাৰ প্ৰতিশ্ৰুতি দিয়া এইজন ঠিকাদাৰে মাত্ৰ এখন ৰোলাৰহে ৰাখিছিল পুঠিমাৰীৰ সমগ্ৰ মথাউৰি নিৰ্মাণৰ বাবে কেৱল ইমানেই নহয় ধুবুৰীত ৬ কোটি টকীয়া মথাউৰি উটি গ'ল নিৰ্মীয়মান অৱস্থাতে তেখেতক আমি যেটো আমি সংগ্ৰহ কৰিছো তথ্য সেই অনুসৰি তেখেতে SOPD শিতানত প্ৰায় সিংহভাগ বুলি ক'ব লাগিব কাৰণ তেখেতে প্ৰায় ১০০ৰো অধিক মানে ১০০ কোটি টকাৰো প্ৰায় অধিক টকাৰ তেওঁ কাম আবণ্টন পাইছে প্ৰায় ১৭খন আঁচনি তেখেতে কাম পাইছে কিন্তু তেখেতে কামখিনি কেনেধৰণে ৰূপায়ণ কৰিছে এইখিনি আপোনালোকে নিজেই জানিছে মোক সুধিছে মই তাৰ উত্তৰটো এইধৰণে দিম যে তেখেতে যিখিনি কাম কৰিছে বিশেষকৈ পুঠিমাৰী নদীত ৪ ঠাইত মথাউৰি ভাগিছে তেখেতে ননৈত মংগলদৈত ননৈত কামত অৱস্থা অতি শোচনীয় হৈ আছে ঠিক তেনেকৈ ধুবুৰীত তেখেতে কাম লৈছে ধুবুৰীত তেখেতে আমাৰ ঠিকাদাৰৰ পৰাই কিছু মানে পাৰ্কোপাইন সংগ্ৰহ কৰি তেখেতে ৰাখিছে তেনেদৰে তেখেতৰ যিখিনি কাম তেখেতে যিমানখিনি কাম পাইছে কিমান কাম পাইছে বুলি যদি সুধিছে গতিকে মই জানো তেখেতে প্ৰায় ১০০ কোটি টকা কাম তেখেতে লাভ কৰিছে আমন্ত্ৰণ দিয়া বুলি কৈছিল আৰু ৰাজীৱ শইকীয়াই এই ঠিকাটো লৈছিল গতিকে ৰাজীৱ ৰহমান শইকীয়া আছিল তেখেতক দিছে তেখেতে আকৌ পুঠিমাৰি চামচা বা হেৰি জাকিৰ হুছেইনক দিছে গতিকে কামবোৰ গাফলতিৰ কাৰণে এইবাৰো এই মাথাউৰিত মানে ৰাইজে ৰখিব লগা হৈছে আৰু এই চাৰিওফালে লিক পুৰণা লিকবিলাক খান্দি পেলোৱা নাই ওপৰত এনে মাটি জাপি থৈ গৈছে এইজন ৰাজীৱ ৰহমান শইকীয়াক মাজুলীতো প্ৰদান কৰা হৈছে ঠিকা কিন্তু সেই কামো পেলাই থৈছে ৰাজীৱে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল একমাত্ৰ জলসম্পদ বিভাগৰ ভুল পৰিকল্পনাৰ বাবেই ৰাজ্যত বানৰ এই দুৰৱস্থা সদৌ অসম জলসম্পদ ঠিকাদাৰ সন্থাৰ অভিযোগ বিভাগীয় ঠিকাদাৰক গুৰুত্বহীন কৰি নিৰ্বাচিত প্ৰতিষ্ঠানক ঠিকা দিয়াৰ ফল এয়া আমাৰ যেটো যোৱা বছৰ SOPD শিতানৰ কাৰণে যে যোৱা বছৰ অক্টোবৰ নৱেম্বৰ মাহৰ পৰা যেটা প্ৰস্তুতি চলিছিলে কাম কৰাৰ কাৰণে এই কাম কৰাৰ সময়ত আমি ক'বলৈ বাধ্য হৈছিলোঁ যে চৰকাৰে যিখিনি নিবিদা প্ৰক্ৰিয়াৰ যিটো প্ৰচেছ নিবিদা প্ৰক্ৰিয়াত যিবিলাক যিটো পদ্ধতি যিটো চৰ্ত আৰোপ কৰি নিবিদা আহ্বানৰ যিটো প্ৰক্ৰিয়া আৰম্ভ কৰিছিলে তেতিয়া আমি ক'বলৈ বাধ্য হৈছিলোঁ যে অহাটো বৰ্ষত কোনো কাৰণতেই আমাৰ এই SOPD শিতানৰ যিখিনি কাম প্ৰায় ৬০০ কোটি টকা কাম এই কামখিনি যে সম্পূৰ্ণ নহয় এই কথাকে আমি তেতিয়া স্পষ্ট কৰিবলৈ বাধ্য হৈছিলোঁ বাধ্য এইকাৰণে হৈছিলোঁ যে তেখেতসকলে যিবিলাক চৰ্ত আৰোপ কৰি আমাক নিবিদা আহ্বান কৰিবলৈ প্ৰক্ৰিয়া আৰম্ভ কৰিছিলে তেতিয়া আমি মাননীয় সচিব মহোদয় মাননীয় মন্ত্ৰী মহোদয়ক আমি কৈছিলোঁ যে এই চৰ্তবিলাকৰ লৈ কেতিয়াও অসমৰ জলসম্পদ বিভাগৰ ঠিকাদাৰসকলে বা কোনো ঠিকাদাৰে কাম কৰিব নোৱাৰে জলসম্পদ বিভাগত লুণ্ঠন কৰি সম্পত্তিৰ পাহাৰ গঢ়া এইজন ৰাজীৱ ৰহমান শইকীয়াই ক'ত কিমান টকা বিনিয়োগ কৰিছে তাৰ সবিশেষ ফাদিল কৰা হ'ব পৰৱৰ্তী প্ৰতিবেদনত ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ